নমস্কাৰ আমাৰ চেনেল ইনফৰ্মেটিভ ফেক্টছ আইএফলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমি জেনেৰেল ছায়েন্স অৰ্থাৎ সাধাৰণ বিজ্ঞানৰ মুঠ 25টা MCQ আপোনালোকৰ বাবে লৈ আহিছোঁ যিয়ে অনাগত দিনত অনুষ্ঠিত হ'বলগীয়া B.Ed Entrance আৰু D.El.Ed Entrance বাবে সহায়ক হ'ব আহকচোন চাওঁ আজিৰ ভিডিঅ'টো আজিৰ প্ৰথমটো প্ৰশ্ন হৈছে হুইচ অফ দ্য ফলোইং টাৰ্নছ ব্লু লিটমাছ পেপাৰ ইনটু ৰেড তলৰ কোনটোৱে নীলা লিটমাছ ৰঙা কৰে অপশ্যন হ'ল অপশ্যন এ ভিনেগাৰ অপশ্যন বি সোপ সলিউশ্যন অপশ্যন চি লাইম ৱাটাৰ অপশ্যন ডি বেকিং সোডা সলিউশ্যন অপশ্যন নম্বৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ভিনেগাৰ অৰ্থাৎ ভিনেগাৰত এচিডিক এচিড থকাৰ বাবে ই নীলা লিটমাছ ৰঙা কৰে অন্যহাতে এটি সোপ সলিউশ্যন লাইম ৱাটাৰ বেকিং সোডা হৈছে ক্ষাৰক আৰু ক্ষাৰকে ৰঙা লিটমাছ নীলা কৰে আজিৰ পাছৰ প্ৰশ্ন আহিছোঁ হোৱাট ইজ দ্য pH অফ এ নিউট্ৰেল সলিউশ্যন এটা প্ৰসম দ্ৰৱৰ pHৰ মান কিমান অপশ্যন হ'ল অপশ্যন এ লেছ দেন 7 অপশ্যন বি গ্ৰেটাৰ দেন 7 অপশ্যন চি এক্সেক্টলি 7 অপশ্যন ডি 0 অপশ্যন নম্বৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি এক্সেক্টলি 7তকৈ লেছ হ'লে অৰ্থাৎ কম হ'লে এচিডত পৰিব আৰু যদি 7তকৈ ডাঙৰ হয় গ্ৰেটাৰ দেন 7 তেতিয়া বেছিকত পৰে অৰ্থাৎ বেছিক সলিউশ্যন হয় আৰু pHৰ স্কেলডাল ভেৰি কৰে 0 to 14লৈকে পাছৰ প্ৰশ্ন লৈছোঁ হুইচ গেছ ইজ ৰিলিজড হুৱেন এন এচিড ৰিয়েক্টছ উইথ এ মেটেল এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে কোনবিধ গেছ উৎপন্ন হয় অপশ্যন নম্বৰ হ'ল অপশ্যন এ অক্সিজেন অপশ্যন বি নাইট্ৰজেন অপশ্যন চি হাইড্ৰজেন অপশ্যন ডি কাৰ্বন ডাই অক্সাইড অপশ্যন নম্বৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি হাইড্ৰজেন গেছ এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে সল্ট আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে উদাহৰণস্বৰূপে জিংক প্লাছ হাইড্ৰক্লৰিক এচিড জিংকে হাইড্ৰক্লৰিক এচিডৰ সৈতে বিক্ৰিয়া কৰিলে জিংক ক্লৰাইড আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন হয় পাছৰ প্ৰশ্ন আহিছোঁ হুইচ অফ দ্য ফলোইং হেজ pH গ্ৰেটাৰ দেন 7 তলৰ কোনটোৰ pH 7তকৈ বেছি অপশ্যন হ'ল অপশ্যন এ লেমন জুচ অপশ্যন বি ভিনেগাৰ অপশ্যন চি সোপ সলিউশ্যন অপশ্যন ডি অৰেঞ্জ জুচ অপশ্যন নম্বৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি সোপ সলিউশ্যন অৰ্থাৎ চাবোনৰ পানী বা চাবোনৰ এটা সলিউশ্যনত pHৰ মান 7তকৈ বেছি হয় কাৰণ চাবোনৰ পানী হৈছে ক্ষাৰক পাছৰ প্ৰশ্ন লৈছোঁ ডাইজেশ্যন অফ ফুড ইনচাইড আৱাৰ ষ্টমাক ইজ এ আমাৰ পাকস্থলীত খাদ্যৰ হজম হোৱাটো এটা অপশ্যন হ'ল অপশ্যন এ ফিজিকেল চেঞ্জ অপশ্যন বি কেমিকেল চেঞ্জ অপশ্যন চি বোথ ফিজিকেল এণ্ড কেমিকেল চেঞ্জ অপশ্যন ডি নাইডাৰ ফিজিকেল নৰ কেমিকেল চেঞ্জ অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি কেমিকেল চেঞ্জ এনজাইম আৰু এচিডে জটিল খাদ্যৰ অণুবোৰ ভাঙি সৰল নতুন পদাৰ্থলৈ ৰূপান্তৰ কৰে যাক পুনৰ আগৰ অৱস্থালৈ ঘূৰাই আনিব নোৱাৰি অৰ্থাৎ ইৰিভাৰ্চিবল সেয়েহে ডাইজেশ্যন অফ ফুড এটা ৰাসায়নিক এটা ঘটনা বা ৰাসায়নিক এটা পৰিৱৰ্তন পাছৰ প্ৰশ্ন লৈছোঁ ক্ৰিষ্টেলাইজেশ্যন ইজ এন এক্সাম্পল অফ স্ফটিকীকৰণ তলৰ কোনটোৰ উদাহৰণ অপশ্যন হ'ল অপশ্যন এ কেমিকেল চেঞ্জ অপশ্যন বি ফিজিকেল চেঞ্জ অপশ্যন চি বায়'লজিকেল চেঞ্জ অপশ্যন ডি ইৰিভাৰ্চিবল চেঞ্জ অপশ্যন নম্বৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ফিজিকেল চেঞ্জ অৰ্থাৎ ভৌতিক পৰিৱৰ্তন স্ফটিকীকৰণ হৈছে এটা ভৌতিক পৰিৱৰ্তন ক্ৰিষ্টেলাইজেশ্যন প্ৰচেছত কোনো ধৰণৰ নতুন ছাবষ্টেঞ্চ বা নতুন পদাৰ্থৰ সৃষ্টি নহয় ইয়াক কঠিন পদাৰ্থ পৰিশোধন কৰিবলৈ ব্যৱহাৰ কৰা হয় অৰ্থাৎ পিউৰিফাই ছলিডছ পাছৰ প্ৰশ্ন লাগিছোঁ হুইচ অফ দ্য ফলোইং প্ৰচেছেছ ইনভলভছ বোথ ফিজিকেল এণ্ড কেমিকেল চেঞ্জেছ তলৰ কোনটো প্ৰক্ৰিয়াত ভৌতিক আৰু ৰাসায়নিক দুয়োটা পৰিৱৰ্তন জড়িত হৈ থাকে অপশ্যন হ'ল অপশ্যন এ বইলিং অফ ৱাটাৰ অপশ্যন বি বাৰ্ণিং অফ কেণ্ডেল অপশ্যন চি ৰাষ্টিং অফ এন আইৰণ নেইল অপশ্যন ডি ফ্ৰিজিং অফ ৱাটাৰ অপশ্যন নম্বৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি বাৰ্ণিং অফ এ কেণ্ডেল যেতিয়া মোমবাতি জ্বলোৱা হয় তেতিয়া মোমবাতি গলাটো হৈছে ভৌতিক পৰিৱৰ্তন অৰ্থাৎ ফিজিকেল চেঞ্জ আনহাতে মোমৰ যি শলিতাডাল যেতিয়া জ্বলি গ'লে যিটো বাৰ্ণিং হৈছে বাৰ্ণ হোৱাৰ লগে লগে কাৰ্বন ডাই অক্সাইড আৰু জলীয় ভাৱ অৰ্থাৎ ভেপৰ ৰিলিজ হয় বা ৱাটাৰ ভেপৰ ৰিলিজ হয় আৰু কাৰ্বন ডাই অক্সাইড গেছ প্ৰডিউচ হয় গতিকে ই এটা কেমিকেল চেঞ্জ আৰু ফিজিকেল চেঞ্জ দুয়োটা ইয়াতে সংঘটিত হয় পাছৰ প্ৰশ্নলৈ আহিছোঁ একৰ্ডিং টু দ্য লছ অফ ৰিফ্লেকশ্যন দ্য এংগুল অফ ইনচিডেঞ্চ আই ইজ অলৱেজ প্ৰতিফলনৰ সূত্ৰ অনুসৰি আপতন কোণ আই সদায় অপশ্যন এ ডাবল অফ দ্য এংগুল অফ ৰিফ্লেকশ্যন যিটো এংগুল আছে অৰ্থাৎ প্ৰতিফলন কোণৰ দুগুণ অপশ্যন বি ইকুৱেল টু দ্য এংগুল অফ ৰিফ্লেকশ্যন প্ৰতিফলন কোণৰ সমান অপশ্যন চি লেছ দেন দ্য এংগুল অফ ৰিফ্লেকশ্যন অফ এংগুলতকৈ কম অপশ্যন ডি হাফ অফ দ্য এংগুল অফ ৰিফ্লেকশ্যন অফ এংগুলৰ আধা অপশ্যন নম্বৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ইকুৱেল টু দ্য এংগুল অফ ৰিফ্লেকশ্যন অৰ্থাৎ আপতন কোণৰ মান প্ৰতিফলন কোণৰ মানৰ সৈতে সমান পাছৰ প্ৰশ্ন আহিছোঁ হুইচ মিৰ'ৰ ইজ ইউজ বাই ডেণ্টিষ্ট টু চি এন এনলাৰ্জ ইমেজ অফ টিথ দন্ত চিকিৎসকে দাঁতৰ ডাঙৰ প্ৰতিবিম্ব চাবলৈ কোনখন দাপোন ব্যৱহাৰ কৰে অপশ্যন হ'ল অপশ্যন এ কনভেক্স মিৰ'ৰ অপশ্যন বি ফ্লেন মিৰ'ৰ অপশ্যন চি কনকেভ মিৰ'ৰ অপশ্যন ডি চিলিণ্ড্ৰিকেল মিৰ'ৰ অপশ্যন নম্বৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কনকেভ মিৰ'ৰ অৰ্থাৎ অৱতল দাপোন ব্যৱহাৰ কৰে কাৰণ কনকেভ মিৰ'ৰ্ছ ফৰ্ম এন এনলাৰ্জ এণ্ড ইৰেক্ট ইমেজ ৱেন এন অবজেক্ট ইজ প্লেচ ক্ল'জ টু ডেম অৱতল দাপোনে ওচৰত থকা বস্তু এটাৰ ডাঙৰ আৰু থিয় প্ৰতিবিম্ব গঠন কৰিব পাৰে
পাছৰ প্ৰশ্ন লাগিছোঁ টু গেট এ ৰিয়েল ইনভাৰ্টেড এণ্ড ছেম চাইজ ইমেজ অফ এন অবজেক্ট ইউজিং এ কনকেভ মিৰৰ হুৱেৰ শুড দ্য অবজেক্ট বি প্লেছড। অৱতল দাপনৰ ক্ষেত্ৰত এটা বস্তুৰ হট অৰ্থাৎ ৰিয়েল ওলোটা ইনভাৰ্টেড এণ্ড ছেম চাইডত সম আকাৰৰ প্ৰতিবিম্ব পাবলৈ বস্তুটো অৰ্থাৎ লক্ষ্য বস্তুটো ক'ত ৰাখিব লাগিব? অপশ্যন বোলে অপশ্যন এ এট ফ'কাছ এফ অৰ্থাৎ ফ'কাছত, অপশ্যন বি বিটুইন প'ল এণ্ড ফ'কাছ মেৰু আৰু ফ'কাছৰ মাজত, অপশ্যন চি এট দ্য চেণ্টাৰ অফ কাৰ্ভেচাৰ অৰ্থাৎ ভাঁজ কেন্দ্ৰত, অপশ্যন ডি বিয়ণ্ড দ্য চেণ্টাৰ অফ এ কাৰ্ভেচাৰ ভাঁজ কেন্দ্ৰৰ বাহিৰত। অপশ্যন হ'ল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি এট দ্য চেণ্টাৰ অফ কাৰ্ভেচাৰ অৰ্থাৎ ভাঁজ কেন্দ্ৰ চিত ৰাখিলে অৱতল দাপন এখনৰ সহায়ত এটা হট ওলোটা আৰু সম আকাৰৰ বা ছেম চাইজৰ এটা প্ৰতিবিম্ব দেখিবলৈ পোৱা যাব। পাছৰ প্ৰশ্ন লৈছোঁ হুইচ টাইপ অফ মিৰৰ ইজ ইউজ এজ এ ৰিয়াৰ ভিউ মিৰৰ ইনচাইড এণ্ড অন দ্য ছাইডছ অফ এ কাৰ টু চি দ্য ট্ৰেফিক বিহাইণ্ড। গাড়ীৰ ভিতৰত আৰু কাষত পিছফালৰ যান বাহন চাবৰ বাবে ৰিয়াৰ ভিউ মিৰৰ কোন প্ৰকাৰৰ দাপোন ব্যৱহাৰ কৰা হয়? অপশ্যন এ কনকেভ মিৰৰ, অপশ্যন বি কনভেক্স মিৰৰ, অপশ্যন চি প্লেন মিৰৰ, অপশ্যন ডি চিলিণ্ড্ৰিকেল মিৰৰ। অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি কনভেক্স মিৰৰ অৰ্থাৎ উত্তল দাপোন ব্যৱহাৰ কৰা হয়। কনভেক্স মিৰৰ তথা উত্তল দাপনৰ ক্ষেত্ৰত সদায় এটা থিয় আৰু সৰু প্ৰতিবিম্ব গঠন কৰে, যাৰ ফলত চালকজনে পিছফালৰ পথৰ এক বহল পৰিসৰ দেখা পায়। পাছৰ প্ৰশ্ন লৈছোঁ হুইচ অৰ্গেনেলছ ইজ ন'ন এজ দ্য পাৱাৰ হাউচ অফ দ্য চেল। কোনটো কোষ অংগাণুক কোষ শক্তিৰ ভঁৰাল বুলি জনা যায়? অপশ্যন হ'ল অপশ্যন এ গলগি এপাৰেটাছ, অপশ্যন বি নিউক্লিয়াছ, অপশ্যন চি মাইটকণ্ড্ৰিয়া, অপশ্যন ডি ৰাইব'জম। অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মাইটকণ্ড্ৰিয়া। মাইটকণ্ড্ৰিয়াই ATP হিচাপে কোষীয় শক্তি উৎপাদন কৰে বাবে মাইটকণ্ড্ৰিয়াক কোষৰ শক্তিৰ ভঁৰাল বুলি কোৱা হয়। পাছৰ প্ৰশ্ন আহিছোঁ হুইচ অফ দ্য ফলোইং ইজ প্ৰেজেণ্ট ইন এ প্লেণ্ট চেল বাট এবচেণ্ট ইন এন এনিমেল চেল। তলৰ কোনটো উদ্ভিদ কোষতহে পোৱা যায় কিন্তু প্ৰাণী কোষত নাথাকে? অপশ্যন হ'ল অপশ্যন এ চেল মেমব্ৰেইন, অপশ্যন বি চেল ৱাল, অপশ্যন চি চাইট'প্লাজম, অপশ্যন ডি নিউক্লিয়াছ। অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি চেল ৱাল। চেল ৱাল বা কোষবেৰ কেৱল উদ্ভিদ কোষতহে পোৱা যায় কিন্তু প্ৰাণী কোষত ইয়াক পোৱা নাযায়। প্ৰাণী কোষটো সদায় চেল মেমব্ৰেইন অৰ্থাৎ কোষাবৰণেৰে গঠিত। প্ৰথমটো তাৰ যিটো লেয়াৰ সেইটো কোষাবৰণ, তাৰ পাছৰটো হৈছে কোষ পৰশ অৰ্থাৎ চাইট'প্লাজম। পাছৰ প্ৰশ্ন লাগিছোঁ হু ডিস্কভাৰ দ্য লিভিং চেল ফৰ দ্য ফাৰ্ষ্ট টাইম। প্ৰথমবাৰৰ বাবে জীৱন্ত কোষ কোনে আৱিষ্কাৰ কৰিছিল? অপশ্যনসমূহ হ'ল অপশ্যন এ ৰবাৰ্ট হুক, অপশ্যন বি এণ্টন ভায়ন লিউৱেন হুক, অপশ্যন চি ৰবাৰ্ট ব্ৰাউন, অপশ্যন ডি পুৰকিনজে। অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি এণ্টন ভায়ন লিউৱেন হুক। উল্লেখযোগ্য যে পোনপ্ৰথমবাৰৰ বাবে কোষ আৱিষ্কাৰ কৰিছিল ৰবাৰ্ট হুকে কৰ্কৰ মৃত কোষ প্ৰত্যক্ষ কৰি অৰ্থাৎ কৰ্ক চেল। প্ৰথম কোষ কোনে আৱিষ্কাৰ কৰিছিলে বুলি ক'লে সদায় ৰবাৰ্ট হুক, কিন্তু জীৱিত কোষ বা জীৱন্ত কোষ অৰ্থাৎ লিভিং চেল কোনে আৱিষ্কাৰ কৰিছিলে বুলি ক'লে লিউৱেন হুক, যিয়ে এটা উন্নত অণুবীক্ষণ যন্ত্ৰৰ সহায়ত পুখুৰীৰ পানীত প্ৰথম জীৱন্ত কোষ আৱিষ্কাৰ কৰিছিল। পাছৰ প্ৰশ্ন লাগিছোঁ ক্ৰম'জমছ আৰ মেড আপ অফ। ক্ৰম'জমবোৰ কিহেৰে গঠিত? অপশ্যনসমূহ হ'ল অপশ্যন এ DNA অনলি, অপশ্যন বি প্ৰ'টিন অনলি, অপশ্যন চি DNA এণ্ড প্ৰ'টিন, অপশ্যন ডি RNA অনলি। অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি DNA এণ্ড প্ৰ'টিন। পাছৰ প্ৰশ্ন লাগিছোঁ প্লেণ্ট চেল ৱালছ আৰ প্ৰাইমেৰিলি কম্প'জড অফ। অপশ্যন এ লিপিডছ, অপশ্যন বি চেলুলোজ, অপশ্যন চি প্ৰ'টিনছ, অপশ্যন ডি কাইটিন। উদ্ভিদৰ কোষৰ কোষবেৰখন প্ৰধানকৈ কিহেৰে গঠিত? অপশ্যন এ লিপিড, অপশ্যন বি চেলুলোজ, অপশ্যন চি প্ৰ'টিন, অপশ্যন ডি কাইটিন। অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি চেলুলোজ। পাছৰ প্ৰশ্ন লাগিছোঁ হুইচ মাইক্ৰ' অৰ্গেনিজম ইজ ৰেছপঞ্চিবল ফৰ দ্য কাৰ্ডিং অফ মিল্ক। গাখীৰ দৈলৈ ৰূপান্তৰিত কৰাৰ বাবে কোনটো অণুজীৱ দায়ী? অপশ্যন হ'ল অপশ্যন এ এমিবা, অপশ্যন বি লেক্টোবেচিলাছ বেক্টেৰিয়াম, অপশ্যন চি ৰাইজ'বিয়াম, অপশ্যন ডি ইষ্ট। অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি লেক্টোবেচিলাছ বেক্টেৰিয়াম। পাছৰ প্ৰশ্ন লৈছোঁ মেলেৰিয়া ইজ কজ বাই হুইচ টাইপ অফ মাইক্ৰ' অৰ্গেনিজিম। মেলেৰিয়া ৰোগ কোন প্ৰকাৰৰ অণুজীৱৰ দ্বাৰা হয়? অপশ্যন এ ভাইৰাছ, অপশ্যন বি বেক্টেৰিয়া, অপশ্যন চি প্ৰ'ট'জোৱা, অপশ্যন ডি ফাংগি। অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি প্ৰ'ট'জোৱা। পাছৰ প্ৰশ্ন লাগিছোঁ হোৱাট ইজ দ্য নৰ্মেল হিউমেন বডি টেম্পাৰেচাৰ অন দ্য চেলচিয়াছ স্কেল। চেলচিয়াছ স্কেলত মানুহৰ শৰীৰৰ স্বাভাৱিক উষ্ণতা কিমান? অপশ্যনসমূহ হ'ল অপশ্যন এ 98.6 ডিগ্ৰী চেলচিয়াছ, অপশ্যন বি 37 ডিগ্ৰী চেলচিয়াছ, অপশ্যন চি 100 ডিগ্ৰী চেলচিয়াছ, অপশ্যন ডি 0 ডিগ্ৰী চেলচিয়াছ। অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 37 ডিগ্ৰী চেলচিয়াছ। পাছৰ প্ৰশ্ন লৈছোঁ এট হোৱাট টেম্পাৰেচাৰ ডু দ্য চেলচিয়াছ এণ্ড ফাৰেনহাইট স্কেল শ্ব' দ্য একজেক্ট ছেম ৰিডিং। কোনটো উষ্ণতাত চেলচিয়াছ আৰু ফাৰেনহাইট স্কেলৰ মান একে হয়? অপশ্যন হ'ল অপশ্যন এ 0 ডিগ্ৰী, অপশ্যন বি 40 ডিগ্ৰী, অপশ্যন চি -40 ডিগ্ৰী, অপশ্যন ডি 100 ডিগ্ৰী। অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি -40 ডিগ্ৰী। পাছৰ প্ৰশ্ন আহিছোঁ হুইচ অফ দ্য ফলোইং ইজ এ ভেক্টৰ কোৱান্টিটি। তলৰ কোনটো এটা ভেক্টৰ ৰাশি? অপশ্যন হ'ল অপশ্যন এ ডিষ্টেঞ্চ, অপশ্যন বি স্পীড, অপশ্যন চি ডিছপ্লেচমেণ্ট, অপশ্যন ডি মাছ। অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ডিছপ্লেচমেণ্ট অৰ্থাৎ হৰণ।
পাছৰ প্ৰশ্নটোলৈ আহিছোঁ দ্য ৰেট অফ চেঞ্জ অফ ভেলচিটি ইজ কল বেগৰ পৰিৱৰ্তনৰ হাৰক কি বোলে অপশ্যন এ স্পীড অপশ্যন বি এচেলাৰেশ্যন অপশ্যন চি ফ'ৰ্চ অপশ্যন ডি মমেণ্টাম অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি এচেলাৰেশ্যন অৰ্থাৎ ত্বৰণ পাছৰ প্ৰশ্নলৈ আহিছোঁ দ্য এছ আই ইউনিট অফ ফ'ৰ্চ বলৰ এছ আই একক কি অপশ্যন হ'ল অপশ্যন এ জুল অপশ্যন বি ৱাট অপশ্যন চি পাস্কেল অপশ্যন ডি নিউটন অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি নিউটন পাছৰ প্ৰশ্নলৈ আহিছোঁ নিউটনছ ফাৰ্ষ্ট ল অফ মোশ্যন ইজ অলছ' ন'ন এজ নিউটনৰ গতি বিষয়ক প্ৰথম সূত্ৰটো অন্য কি নামেৰে জনা যায় অপশ্যন হ'ল অপশ্যন এ ল অফ ইনাৰ্চিয়া অপশ্যন বি ল অফ মমেণ্টাম অপশ্যন চি ল অফ কনজাৰ্ভেশ্যন অপশ্যন ডি ল অফ গ্ৰেভিটি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ল অফ ইনাৰ্চিয়া আজিৰ শেষৰটো প্ৰশ্ন হুৱেন এ ৰানিং বাছ ষ্টপ ছাডেনলি পেছেঞ্জাৰ্ছ টেন টু লিন ফৰৱাৰ্ড ডিউ টু চলন্ত বাছ এখন হঠাতে ৰৈ গ'লে যাত্ৰীসকল সন্মুখৰ ফালে হালি পৰাৰ কাৰণ হ'ল অপশ্যন হ'ল অপশ্যন এ ইনাৰ্চিয়া অফ ৰেষ্ট অৰ্থাৎ জড়তা স্থিতি জড়তা অপশ্যন বি ইনাৰ্চিয়া অফ মোশ্যন গতি জড়তা অপশ্যন চি গ্ৰেভিটেশ্যনেল ফ'ৰ্চ মধ্যাকৰ্ষণ শক্তি বা মধ্যাকৰ্ষণ বল অপশ্যন ডি চেণ্ট্ৰিপিটেল ফ'ৰ্চ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ইনাৰ্চিয়া অফ মোশ্যন অৰ্থাৎ গতি জড়তা এনেদৰে আগলৈ আমাৰ ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে আমাৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ল'ব আমি আগন্তুক দিনবোৰতো B.Ed এণ্ট্ৰেন্স D.El.Ed এণ্ট্ৰেন্স লগতে ADRE উপযোগী হোৱাকৈ ভিডিঅ'সমূহ লৈ আহিবলৈ চেষ্টা কৰিম ধন্যবাদ